Hello everyone, welcome to Academia. So today we video. Tomorrow tense or before idea we try to. So I am hopefully know that tense team work three programs past tense, present tense, and future tense. So I am here past tense, present tense, and future tense. So now I go to tense no key was to hoy. Here to I am Jani Rabalaibo. आरो की होय आमार बहुत स्टुडेन्ट কয় কি যে ইংৰাজী ভাষাটো বহুত জটিল হয় বা ভাবে তেওঁলোকে আৰু তেওঁলোকৰ এনেদৰেও ভাবে কিতেবা এনেকুৱা বিহেভ কৰে যে তেওঁলোকৰ বাবে সেই ইংৰাজী ভাষাটো শিকাটো খুব সম্ভৱপৰ হৈ নুঠিব খুব জটিল হয় কিন্তু এনে ক্ষেত্ৰত মই কওঁ যে কি তেওঁলোকে ভবাৰ দৰে বা তেওঁলোকে যেনেকুৱা ধৰণৰ ৰিয়েক্ট কৰে আমাৰ ইংৰাজী ভাষাটো ইমানো এটা জটিল ভাষা নহয় হা আমি ক'ব গ'লে আমাৰ অসমীয়াতকৈ বহু সহজ যদিহে আমি ইয়াৰ আজিবিলাক গ্ৰামেটিকেল কনসেপ্ট বিলাক ক্লিয়াৰ কৰি লওঁ তেতিয়া হলে তেতিয়া আমাৰ বাবে সেই ইংৰাজী ভাষাটো খুব সহজ হৈ পৰিব তো সেই ইংৰাজী ব্যাকৰণ বা ইংৰাজী গ্ৰামাৰৰ এটা অত্যন্ত তোমালোকে জানিবলগীয়া বা সকলো কনসেপ্ট ক্লিয়াৰ কৰি লবলগীয়া বস্তু হৈছে কি টেন্স যেটো অসমতে কাল বুলি কোৱা হয় হা তো আমি ইয়ালৈ যোৱাৰ আগতে কি জানিব লাগিব what is tense tense আচলতে কি হয় আৰু এনেকুৱা হয় যে বহুত ষ্টুডেন্টে বা বহুত ব্যক্তিয়ে তেওঁলোকে ভোকেবুলাৰী ষ্টক কৰে হা কিতাপত পঢ়ি নিউজ পেপাৰত পঢ়ি নাইবা মুভিত বা ক'বাত তেনেকে দেখি বা শুনি কিমান ভোকেবুলাৰী ষ্টক কৰে কিন্তু তেওঁলোকে বহু সময়ত এনেকুৱা সমস্যাৰ সন্মুখীন হয় যে সেন্টেন্সটো কেনেকৈ ষ্ট্ৰাকচাৰ সেন্টেন্সৰ ষ্ট্ৰাকচাৰটো কেনেকৈ বনাব কেনেকৈ সেন্টেন্সটো লিখিব তো সেইখিনি যিখিনি সমস্যালি ফেস কৰে আমাৰ ষ্টুডেন্টখিনি সেই সেন্টেন্স এটা গঠন কৰিবৰ বাবে সেইখিনিৰ বাবে খুব টেন্সটো যদি তেওঁলোকে ভালদৰে জানি লয় তেওঁলোকৰ তেনেকুৱা সমস্যাৰ সন্মুখীন নহ'ব বুলি মই ভাবো তো আমি চাওঁ what is tense Tense की है. Tense is the time which is described by a verb and shown by its grammatical form. There are three tenses in English. तो tense की है से tense is the time. माने tense है से समय बा काल. Which is described by a verb and shown by its grammatical form. या किहे बोलना करे जब verb टुए जितु क्रिया जितु कार्य करा है. हाँ ये टुए बोलना करे. Shown by its grammatical form. आरो या grammatical जितु structure है ये टु द्वारा आमी ये tense टु बुझिबो पारूँ. বা কি টেন্সৰ বাক্য আমি জানিব পাৰো देयर आर 3 টেন্সেস ইন ইংলিশ তিনটা টেন্স আছে মই হেতু কৈছিল প্ৰেজেন্ট টেন্স পাস্ট টেন্স আৰু ফিউচাৰ টেন্স তো এতিয়া কথাটো কি হ'ল যে সেই তিনটা টেন্স আছে সেই তিনটা টেন্সৰ বা তিনিটা কালৰ প্ৰত্যেকৰে আকৌ ইংৰাজীত চাৰিটাকৈ ভাগ থাকে হা আমি যদি প্ৰেজেন্ট টেন্সৰ চাওঁ বৰ্তমান কালৰ তাত থাকিব সিম্পল প্ৰেজেন্ট আৰু প্ৰেজেন্ট ইনডেফিনিট দেন প্ৰেজেন্ট কন্টিনিউয়াস দেন প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হা তেনেকৈ পাস্ট টেন্সত যদি আমি যাওঁ Past tense to a case simple past or past indefinite, then past continuous, then past perfect and past perfect continuous tense. Yes, I did. Future tense to a simple future or future indefinite at I future continuous hit hold number two future perfect, then I hope future perfect continuous. So protect tense or a kita bhag take, side of hag take. Kotike, I mean his Sariuta bhag Tinisaigun Baro. He Barota bhag, I mean who already Zanilo, Amar. ইংৰাজী লিখিবলৈ আমাৰ যথেষ্টখিনি সহজ হৈ পৰিব তো ইয়াৰ পাছৰ ভিডিও বিলাকত মই তোমালোকক এটা এটা কৈ প্ৰেজেন্ট টেন্সৰ চাৰিটা ভাগ বুজাম তেনেকৈ বুজাই যাম তো আজি আমি জাস্ট টেন্সটো কি হয় হেতু এটা ইন্ট্রোডাকশন এটা লৈ লওঁ তো এটা টেন্সটো তোমালোকে যেতিয়া শিকিব যত্ন কৰিবা বা তোমালোকে আগতে শিকিছাও ইয়াৰ বাবে আমাৰ তিনটা কি পইণ্টছ জনাৰ খুব প্ৰয়োজন আছে খুব জৰুৰী হা সেইকেইটা হৈছে পাৰ্চন দেন সেন্টেন্স ষ্ট্ৰাকচাৰ দেন verb form ha moi eta person er kotha to ko person to hoise ki person mane purush prothom purush titiyo purush bohubochan ekobochan thakibo eta prothom purush ketia kun hoy asolte jetia kunubai jone karba kotha khini koi thake jodi moi tomalok jodi bak bujai asu dhora classot bujai asu tetia moi hoi jam first person singular number hum ejon asu jodi mur logot aru ejon thake ha তেতিয়া হেতু হ'ব প্লুৰেল নাম্বাৰ গতিকে ইংৰাজীত ফাৰ্স্ট পাৰসন সিঙ্গুলাৰ নাম্বাৰ হ'ব কি আই আৰু প্লুৰেল নাম্বাৰ উই আৰু সেকেন্ড পারসন হ'ব কি যাক কথাখিনি কৈ থকা হয় এতিয়া মই তোমালোকক যদি বুজাই থাকো তোমালোক হ'বা সেকেন্ড পারসন প্লুৰেল হ'ব পাৰে সিঙ্গুলাৰ হ'ব পাৰে দুইটা সেকেন্ড পাৰসন ইউই হয় দেন থাৰ্ড পাৰসন তো হ'ল কি যাৰ বিষয়ে কৈ থাকিম বা যি বস্তুৰ বিষয়ে কৈ থাকিম যিহৰ কথাই নকওঁ কালে হি সি ইট হ'ব পাৰে দে হ'ব পাৰে হা কোনবা মানুহ এজনৰ নাম হ'ব পাৰে নীলিম ক'ব পাৰো আমি হা আমি ৰূপম ক'ব পাৰো আমি বিদ্যুৎ ক'ব পাৰো তাৰ উপৰিও আমি যেতিয়া কোনো এটা বস্তুৰ কথা কম আমি কলম এটাৰ কথা যদি কওঁ আমি ছাতি এটাৰ কথা কওঁ আমি যদি মোবাইল এটাৰ কথা কৈ থাকো তোমালোকক মই সেইটো হ'ব থাৰ্ড পাৰসন সিঙ্গুলাৰ সৰি সিঙ্গুলাৰ প্লুৰেলটো মই কৈ আছো যদি এটা বস্তু হয় সিঙ্গুলাৰ হ'ব প্লুৰেল হলে কেবাৰ বস্তু হ'ব to এতিয়া ধৰা COVID-19 ৰ কথা যদি তোমালোকক কৈ থাকো কৰোনা ভাইৰাছৰ কথা যদি তোমালোকক কৈ থাকো হেতু হ'ব কি থাৰ্ড পাৰসন আৰু যেতিয়া এটা বস্তু হ'ব বা এজন ব্যক্তি হ'ব হেতু হ'ব কি সিঙ্গুলার নাম্বার কেবাজন হলে প্লুরাল নাম্বার হ'ব গতিকে থার্ড পারসন সিঙ্গুলার নাম্বার হি সি ইট বা মানুহৰ নাম হ'ব আৰু প্লুৰাল নাম্বাৰ দে মই আকবাৰ কৈ দিছো ফার্স্ট পারসন সিঙ্গুলার নাম্বার আই প্লুরাল নাম্বার উই সেকেন্ড পারসন সিঙ্গুলার প্লুরাল দুইটা ইউয়ে হয় থার্ড পারসন সিঙ্গুলার নাম্বার হি সি ইট দেন প্লুরাল নাম্বার দে হল ইয়াৰ পাছত আহিব সেন্টেন্স স্ট্ৰাকচাৰ যেটো ইংৰাজী সাধাৰণ বাক্যৰ গাঁথনি হয় সেই বাক্যৰ গাঁথনিটো কি হয় সাবজেক্ট প্লাস ভাৰ্ব প্লাস অবজেক্ট সাবজেক্ট মানে যিয়ে কামটো কৰে হা ভাৰ্ব মানে যোনটো কাম কৰা হয় আৰু সৰি যোনটো কাৰ্য কৰা হয় বা যোনটো কাম কৰা হয় আৰু অবজেক্ট মানে যিটো কৰা হয় এতিয়া ধৰা আমি ফুটবল খেলো আমিটো হ'ব কি আমি কামটো কৰিছো গতিকে আমি হ'ম সাবজেক্ট আৰু ভার্বটো কি হ'ব যেটো খেলাটো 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 কি হয় প্লে আৰু কি খেলো আমি ফুটবল ফুটবলটো হৈ যাব কি অবজেক্ট কিন্তু ইংৰাজী আৰু অসমীয়াৰ ইয়াতে ডিফারেন্সটো ক'ত থাকে তোমালোকে চাবা অসমীয়াত যেতিয়া কম আমি ফুটবল খেলো হা আমি ফুটবল খেলো অবজেক্টটো মাজত বহিছে হয়নে কিন্তু ইংৰাজীত কি হয় যে অবজেক্টটো ভাৰ্বৰ পাছতহে বহে হা এতিয়া সোৱা আমি ফুটবল খেলো হলে কি হ'ব আমি টু ইংলিশ উই ফুটবল টু ইংলিশ ফুটবলে হ'ব এন্ড প্লে উই ফুটবল প্লে নহয় কিন্তু কি হ'ব উই প্লে ফুটবল গতিকে সেন্টেন্স স্ট্রাকচারটো কি হৈছে সেন্টেন্স স্ট্রাকচারটো কি হয় ইয়াৰ ইংৰাজীৰ যে সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট হল হেতু দেন তোমালোকে জানিব লাগিব ভার্ব ফর্ম তোমালোকে হয়তো জানাই যে তিনটা ফর্ম সাধাৰণতে থাকে প্ৰেজেন্ট ফৰ্ম পাস্ট ফৰ্ম এন্ড পাস্ট পাৰ্টিকুল ফৰ্ম তো আমি যেতিয়া বিভিন্ন ধৰণৰ বিভিন্ন প্ৰকাৰৰ টেন্সৰ বিষয়ে তোমালোকক ভিডিঅ'বিলাক মই দেখাই যাম তেতিয়া লাহে লাহে তোমালোকে কোড পাস্ট টেন্সৰ ভাৰ্ব ইউজ কৰিব লাগিব কোড প্ৰেজেন্ট টেন্সৰ ইউজ কৰিব লাগিব বা কোড পাস্ট পাৰ্টিসিপল ইউজ কৰিব লাগিব সেইটো জানি যাবা কিন্তু এতিয়া কথাটো হ'ল কি তোমালোকৰ গ্ৰামাৰত যিখন ভাৰ্ব লিষ্ট থাকে সেইখন মুখস্থ কৰাটো খুবেই প্ৰয়োজন হা বা সেইখন জানি লোৱাটো খুবেই প্ৰয়োজন কিয়নো এতিয়া চোৱা এটা ভাৰ্বৰ যিটো প্ৰেজেন্ট ফৰ্ম থাকে বা বেস ফৰ্ম থাকে সেইটো পাস্ট টেন্সটো বেলেগ হয় বা পাস্ট পাৰ্টিসিপলটো বেলেগ হয় কেতিয়াবা একেই হয় ধৰা আমি ব্ৰিং ভাৰ্বটো লৈছো ব্ৰিং মানে অনা bringৰ past tense আমি যদি অতীতত ইউজ কৰিবলৈ যাওঁ হেতু হ'ব brought দেন past participle ফৰ্মটো কি হ'ব brought তেনেকে do হলে do did done তো arrived হলে arrived হা তো কেইটো হ'ল verb form গতিকে কি পইণ্টছ কিটা কি হ'ল যে আমি কি কি জানিব লাগিব টেন্সৰ বিষয়ে জানিবলৈ verb form sentence structure দেন পাৰ্সনৰ বিষয়ে জানিব লাগিব কেনেকৈ আমি পাছত দেখা ভিডিঅ'বিলাকত তোমালোকে দেখিবা আই লগত কি বহিব ইউ লগত কি বহিব সেইবিলাক দেখি যাবা গতিকে পাৰ্সনৰ বিষয়ে খুব ভালদৰে তোমালোকে জানি ল'বা আৰু মই ক'লোৱে যে টেন্সৰ কেইটা ভাগ থাকে তিনিটা ভাগ থাকে প্ৰেজেন্ট পাস্ট এণ্ড ফিউচাৰ আৰু প্ৰত্যেকৰে চাৰিটা চাৰিটা ভাগ থাকে প্ৰেজেন্ট টেন্স হ'লে সিম্পল প্ৰেজেন্ট প্ৰেজেন্ট কন্টিনিউয়াস প্ৰেজেন্ট পাৰফেক্ট এণ্ড প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস দেন পাস্ট টেন্সৰ কথা আমি যেতিয়া ক'ম পাস্ট টেন্সটো সেই একেই হ'ব সিম্পল পাস্ট past continuous past perfect past perfect continuous হল সাইটা ঠিক হেদৰে যেটো ফিউচাৰ টেন্স থাকিব ফিউচাৰ টেন্সটো সাইটাই হ'ব সিম্পল ফিউচাৰ অৰ ফিউচাৰ ইনডিফিনিট দেন ফিউচাৰ কন্টিনিউয়াস ফিউচাৰ পাৰফেক্ট এণ্ড ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্স তো হেতু হল তোমালোকৰ টেন্সৰ এটা ইন্ট্ৰোডাকশন আৰু হোৱাট ইজ টেন্স বুলি ক'লে আমি কি ক'ব লাগিব যে টেন্স ইজ এ টাইম হুইচ ইজ ডেসক্রাইব বাই এ ভার্ব এণ্ড শোন বাই ইটছ গ্রামেটিক্যাল ফর্ম অর স্ট্রাকচার গতিকে টেন্সটো হৈছে এটা সময় যেটো ক্ৰিয়াটোৱে আমাক দেখায় আৰু কিহৰ দ্বাৰা আমি ইয়াক ধৰিব পাৰো যে ইয়াৰ যেটো গ্ৰামেটিক্যাল স্ট্ৰাকচাৰ বা গ্ৰামেটিক্যাল ফৰ্ম থাকে আশা কৰিছো তোমালোকৰ টেন্সৰ যেটো ইন্ট্ৰোডাকশন মই দিবলৈ যত্ন কৰিছিলো তোমালোকৰ বাবে হেল্পফুল হ'ব আৰু তোমালোকে যদি কিবা নুবুজা থাকে তেন্তে প্লিজ কমেন্ট বক্সত কমেন্ট কৰিবা মই তোমালোকৰ সেই সমস্যাবিলাক সমাধান কৰি দিব যত্ন কৰিম সো থ্যাংক ইউ অল ইয়াৰ পাছত আমি প্ৰেজেন্ট ইয়াৰ পাছৰ ভিডিঅ'টোত মানে তোমালোকক প্ৰেজেন্ট টেন্সৰ বিষয়ে মই বুজাম প্ৰেজেন্ট টেন্সৰ চাৰিটা ভাগ এটা ভিডিঅ'তে বুজাবলৈ যত্ন কৰিম গতিকে সেইবিলাকো তোমালোকে চাই ল'বা থ্যাংক ইউ ওৱান্স এগেইন